অংগনবাদী কৰ্মী সহায়িকাসকলে দীৰ্ঘদিন ধৰি যিসমূহ দাবী উখাপন কৰি আহিছে সেই দাবীসমূহৰ ভিতৰত আটাইতকৈ গুৰুত্বপূৰ্ণ দাবী হৈছে যে মাননী বৃদ্ধি তেওঁলোকৰ হয় তেওঁলোকে বৰ্তমান সময়ত যিখিনি প্ৰাপ্য তেওঁলোকে মজুৰি পায় সেই যি মজুৰিয়ে তেওঁলোকৰ সমস্যা সমাধান নহয় তেওঁলোকে দীৰ্ঘদিন ধৰি আন্দোলন কৰি আহিছে আৰু তেওঁলোকে কি কৰিছে প্ৰপজেলসমূহ পঠিয়াইছে তেওঁলোকৰ সেই যি মাননী বৃদ্ধিৰ দাবীটো অৰ্ডাৰ কবি কেতিয়া ওলাব অৰ্ডাৰ কপি নিশ্চিত এটা তাৰিখ নোপোৱালৈকে অৰ্ডাৰ কপি নোলোৱালৈকে তেওঁলোকে এই যি মাননী বৃদ্ধিৰ ক্ষেত্ৰত আন্দোলন কৰি আহিছে দাবী উখাপন কৰি আহিছে তেওঁলোকে নিশ্চিত হ'ব নোৱাৰিব যে তেওঁলোকৰ মাননী বৃদ্ধি এইবাৰৰ পৰা হ'ব হয় আজি হ'ব কালি হ'ব অহা বছৰ হ'ব এনেকুৱা ধৰণে তেওঁলোকৰ দিনসমূহ গৈ আছে এতিয়া তেওঁলোকে এইটো কৈছে যে আমি যিহেতু এই দিশ দুখ কষ্টৰ মাজেৰে দিন পাৰ কৰিব লগা হৈছে আমি কি পেটত গামোচা মাৰি থাকিম নেকি আমাক এটা কি লাগে নিশ্চিত সিদ্ধান্ত লাগে যে আমাৰ মাননী বৃদ্ধি কেতিয়াৰ পৰা কিমানকৈ হ'ব তো এই সকলোখিনি কথা আজিৰ এই ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম ভিডিঅ'টো আপোনালোকে স্ক্ৰিপ নকৰাকৈ শেষলৈকে চাওক তো হয় অংগনবাদী কৰ্মী সহায়িকাসকলে তেওঁলোকৰ যি নেকি কৰ্তব্য তেওঁলোকৰ যিসমূহ কাম তো কাম অনুযায়ী কৰ্ম অনুযায়ী তেওঁলোকে চাওক এটি শিশুৰ পৰা এটি শিশু শিশু অৱস্থাৰ পৰা যিখিনি এটি ভাল ছাত্ৰৰ ক্ষেত্ৰত বা সু নাগৰিক ক্ষেত্ৰৰ ক্ষেত্ৰত যিখিনি ভূমিকা গ্ৰহণ কৰি আহিছে তো সি তেওঁলোকে যি কৰ্মস্থলীত গৈ পিনি তেওঁলোকৰ নিজৰ নিজৰ যি কৰ্ম আছে সেই কৰ্মৰ তেওঁলোকে কৰ্মীয়ে হওক বা সহায়িকা হওক এটি শিশুক তেনেদৰে কি কৰে সৰুৰ পৰা তেওঁলোকে মাক দেউতাক হিচাপৰ নিচিনাকৈ সেইখিনি আঁত ধৰি পিনি এটি শিশুক দেশৰ সু নাগৰিক হিচাপ হিচাপে গঢ়াত তেওঁলোকে আগভাগ লৈছে আগভাগ লৈ তেওঁলোকে সেইখিনি গঢ় দি গৈছে তো তেনে ক্ষেত্ৰত এইসকল শিক্ষাগুৰুৰ ক্ষেত্ৰত কিয় এতিয়াও এনেধৰণৰ হৈছে যে তেওঁলোকে মাননী তেওঁলোকৰ মাননি বৃদ্ধি হ'বৰ বাবে বা তেওঁলোকৰ মজুৰি বৃদ্ধি হ'ব লাগিব বা তেওঁলোকৰ কেন্দ্ৰসমূহ উন্নত পৰ্যায়ৰ হ'ব লাগে বিজ্ঞানসন্মতভাৱে সেইখিনি হ'ব লাগে বা বিশেষকৈ তেওঁলোকৰ মজুৰি যিখিনি প্ৰাপ্য তেওঁলোকৰ আৰু অধিক হ'ব লাগে কৰ্ম বিনিময়ত সেইখিনি কিয় এতিয়াও আন্দোলন কৰিব লগা হৈছে দাবী জনাব লগা হৈছে চ' আজিৰ ভিডিঅ'টোৰ জৰিয়তে এইটো অনুৰোধ কৰিব বিচাৰিছোঁ যে বিভাগীয় কৰ্তৃপক্ষক অতি সোনকালে যি অংগনবাদী কৰ্মী সহায়িকাসকল আছে তেওঁলোকে যিসমূহ দাবী উখাপন কৰিছে যে এই যি মাননী বৃদ্ধি ক্ষেত্ৰত অধিক যাতে এই এই দিশটোৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰে কিয়নো তেওঁলোকে যিখিনি প্ৰাপ্য পাইছে সেই প্ৰাপ্য বা মাননিখিনিয়ে তেওঁলোকে এই যি বৰ্তমান সময়ত সমস্যা হয় এতিয়া অন্য কৰ্মচাৰীৰ দৰে তেওঁলোকে নিৰ্দিষ্ট সময়ত তেওঁলোকৰ কৰ্মস্থলীলৈ যাব লাগে তেওঁলোকৰ যিসমূহ কাম আছে তো ভিডিঅ' মই প্ৰথমতে কৈছোঁ যে এটি শিশু একেবাৰে শিশু অৱস্থাৰ পৰাই যিখিনি অংগনবাদী কেন্দ্ৰসমূহত শিকোৱা হয় তো সকলোখিনি দায়িত্ব নিজৰ মাক দেউতাক হিচাপে সকলোখিনি তে এটা শিশুক তো এটি শিশুক কি কৰে সু নাগৰিক হিচাপে গঢ় দিয়াত তেওঁলোকে সকলোখিনি তেওঁলোকৰ নিজৰ সময় মূল্য সেইখিনি সকলোখিনি ত্যাগ কৰি তেওঁলোকে কি কৰিছে এটি শিশু যাতে সুনাগৰিক হিচাপে গঢ় লৈ উঠিব পাৰে ভৱিষ্যতে এটি ভাল শিশু হ'ব পাৰে তো তেনেক্ষেত্ৰত আগভাগ লৈছে তো তেনেক্ষেত্ৰত কি হৈছে তেওঁলোকে প্ৰাপ্যখিনি পাবলৈও এতিয়া আন্দোলন কৰিব লগা হৈছে তো এতিয়া এনেকুৱা ধৰণৰ হৈছে যে অৰ্ডাৰ কপি কেতিয়া ওলাব কেতিয়া ওলাব অহা মাহত ওলাব এই মাহত ওলাব এনেকুৱা ধৰণৰ হিচাপে গৈ আহিছে কিন্তু এইটো ক্ষেত্ৰত স্পষ্টকৈ ঘোষণা কৰি দিছে যে অংগনবাদী কৰ্মী সহায়িকাসকলে আগন্তুক এই যি বছৰৰ শেষৰ ফালে যদি এটা সঠিক সিদ্ধান্ত নহয় যে নিশ্চিত নহয় মাননি বৃদ্ধিৰ ক্ষেত্ৰতে হওক বা হয় এতিয়াও বহুতখিনি কাম হৈছে অংগনবাদী কেন্দ্ৰসমূহ বহুতো কেন্দ্ৰ এনেকুৱা ধৰণৰ হৈছে যে বিজ্ঞান ধৰ্মৰ বাবে আন্তঃগাঁথনিসমূহ ভাল কৰিছে তো ভাল হৈছে কাৰণ কেলৈ শিশু শিশু এটি সেই যি অংগনবাদী কেন্দ্ৰলৈ যাব ভাল হ'লেহে তাত কি কৰিব তেওঁলোকৰ যি মানসিক তেওঁলোকৰ হেৰি আছে তেতিয়া সেইখিনি বৃদ্ধি পাব হয় এইখিনি ভাল এটা পৰিৱেশ পালে তো হয় প্ৰমোচনৰ ক্ষেত্ৰতো সেইখিনি তেনেদৰে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু যিসকলে অৱসৰ গ্ৰহণ কৰিছিলে সেইখিনি যোৱা আপোনালোকে গমেই পায় সেইখিনিও তেওঁলোকৰ তেনেদৰে এটা সাহাৰ্য দিয়া হৈছে কিন্তু যিসকলে কৰ্মৰত হৈ আছে তেওঁলোকৰ মজুৰীয়ে হওক বা মাননী বৃদ্ধি ক্ষেত্ৰত কিয় গুৰুত্ব প্ৰদান কৰা নাই তো আজি ভিডিঅ'টোৰ জৰিয়তে সেইখিনিয়ে ক'ব বিচাৰিছে বিভাগীয় কৰ্তৃপক্ষসমূহে এই যি প্ৰমোচনৰ ক্ষেত্ৰতে হওক বা আন্তঃগাঁথনিৰ ক্ষেত্ৰতে হওক কেন্দ্ৰসমূহ যিদৰে তেওঁলোকে গুৰুত্ব প্ৰদান কৰিছে যাতে এইখিনি ক্ষেত্ৰতো অধিক গুৰুত্ব প্ৰদান কৰে সেইটোৱে কামনা কৰিছোঁ মুঠৰ ওপৰত আপোনালোকৰ অংগনবাদী কৰ্মী সহায়িকাসকলৰ অতি সোনকালে এইখিনিত মাননি বৃদ্ধি হ'ব লাগে কিন্তু এইখিনিত এটা কথা আহি পৰিছে যে যিহেতু আপোনালোকে গমে পায় কেবিনেট বৈঠকসমূহ বহি আছে তো তাৰ তেনেক্ষেত্ৰত এটা যিহেতু আপোনালোকৰ এটা ভাল খবৰ আহিল যে যিসকলে অৱসৰ গ্ৰহণ কৰিছিলে তেওঁলোকক সাহায্য প্ৰদান কৰা হ'ল তো আপোনালোকৰ বাবেও হয়তো নিশ্চয় নিশ্চয় ভাল খবৰ আহিব কেবিনেট বৈঠক বহি আছে বা তেনেদৰে বহি থাকে সময়ে সময়ে আৰু লগতে আপোনালোকে নতুন বছৰ যিহেতু ফেব্ৰুৱাৰীত আকৌ নতুনকৈ সেইখিনি কি বহাৰ কথা আছে বাজেট অধিৱেশন তো তাৰ আগতে আপোনালোকৰ হয়তো নিশ্চয় এটা ভাল খবৰ আহিব আৰু আহক সেইটোৱে কামনা কৰিছোঁ তো আপোনালোকৰ যাতে মাননি বৃদ্ধি হয় অতি সোনকালে সেইটোৱে কামনা কৰিছোঁ আৰু বিভাগৰ কৰ্তৃপক্ষকো এইটোৱে অনুৰোধ কৰিছোঁ যাতে এই মাননি বৃদ্ধিৰ ক্ষেত্ৰত যাতে অতি সোনকালে